ପଚିଶ ତାରିଖ ଠାରୁ ଆରମ୍ଭ ହେବ ପ୍ରଭୁ ଅଲାରନାଥଙ୍କର ଅନବସର ନୀତି ଚବିଶ ତାରିଖରେ ପୁରୀରେ ମହାପ୍ରଭୁଙ୍କର ସ୍ନାନ ଯାତ୍ରା ପରେ ପଚିଶ ତାରିଖରେ ଅଲାରନାଥ ପୀଠ ଚଳଚଞ୍ଚ ହୋଇଯିବ ଚଳିତ ବର୍ଷ କଥା ଯଦି କହିବା କରୋନା କଟକଣା ଲାଗି ଫିକା ପରିବାର ମଧ୍ୟ ସମ୍ଭାବନା ରହିଛି କିନ୍ତୁ ଗତବର୍ଷମାନଙ୍କରେ ମହାପ୍ରଭୁ ଅଲାରନାଥଙ୍କୁ ଏହି ପନ୍ଦର ଦିନ ଦର୍ଶନ କରିବା ପାଇଁ ଲକ୍ଷାଧିକ ଶ୍ରଦ୍ଧାଳୁଙ୍କ ସମାଗମ ହୋଇଥାଏ কিন্তু যদি পূৰ্ববৰ্শ অৰ্থাৎ কোৱা যায় পাৰিব দুই হাজাৰ কোৰিয়ে মচহাৰ মথম লহৰীকৰণ ৰাষ্ট্ৰীয় সতেবাৰে মন্দিৰৰে শে চৌৰাশ জাৰি কৰা কিন্তু এই চলিত বৰ্ষ কিছু কটকনা কৰা আশংকা প্ৰকাশ পাওঁ এনেই সিধাচখ আমি আলোচনা কৰিব আমাৰ ব্ৰহ্মগিৰি তহচিলাৰে অতি ছাৰ জানিব বৰ্তমান যি ক'ভিড কটকনা ভিতৰত দেখুচোন কেক্ৰমণ সংখ্যা ধৰণৰ পুৰি জিলাৰ বৃদ্ধি পাওঁ কিন্তু পঁচিছ তাৰিখে ৰচিছে মাপ্ৰভু অলান অনৱসৰ নীতি কেমি ক'ৰ কটকা কেমি ৰ বৈঠক কেতিয়া কণ কৰা বৰ্তমান নিষ্পত্তি ক'ন দিয়া গ'ল ଆମ ପ୍ରଭୁ ଶ୍ରୀ ଅଲାରନାଥ ଦେବଙ୍କର ମହା ଅନବସର ଯାତ୍ରା ଆସନ୍ତା ଜୁନ୍ ପଚିଶ ତାରିଖରୁ ଆରମ୍ଭ ହେବ ଏହା ଦୀର୍ଘ ପନ୍ଦର ଦିନ ବ୍ୟାପି ଅନୁଷ୍ଠିତ ହେବ କିନ୍ତୁ କୋଭିଡ଼ର ଦ୍ରୁତ ସଂକ୍ରମଣ ବୃଦ୍ଧି ଯୋଗୁଁ ଚଳିତ ବର୍ଷ ଶହେ ଚଉରାଳିଶ ଜାରି କରାଯିବ ଏବଂ ସାଧାରଣ ଭକ୍ତଙ୍କୁ ଦର୍ଶନ କରିବା ପାଇଁ ବାରଣ କରାଯିବ ଗତବର୍ଷ ମଧ୍ୟ ଏହା କୋଭିଡ଼ର କଟକଣା ଅନୁସାରେ ବାରଣ କରାଯାଇଥିଲା ଏ ବର୍ଷ ମଧ୍ୟ ସେ ହିଁ ବାରଣ କରାଯିବ ସେଥିପାଇଁ ଏକ ପ୍ରସ୍ତୁତି ବୈଠକ ଆସନ୍ତା ବାଇଶ ତାରିଖ ଦିନ ତିନିଟା ବେଳେ ଧାର୍ଯ୍ୟ କରାଯାଇଛି ଏବଂ ନୀତିଗତ ଭାବେ ସେଦିନ ନିଷ୍ପତ୍ତି ନିଆଯିବ যদি অয় বিগত বৰ্ষ মানৰ কথা কয় যোৱা তাৰ বিগত বৰ্ষ মানে এতিয়া সমীক্ষা বৈঠক কৰাব নীতি আৰতে অনেক বিভাগৰ কিছু চৰকাৰী অধিকাৰী মানে হুঁন্তু বা অনেক বিভাগৰ কিছু মন্দিৰ কমিটি ট্ৰষ্ট কথা কয় সমস্ত আচিকি উপস্থিত থাকে বিশেষভাৱে বিভিন্ন পৰ্যায়ত আলোচনা পৰ্যালোচনা কৰা চলিত বৰ্ষ যি কৰা কোভিড কটকনা ভিতৰত স্বল্প সেৱিত ভিতৰত কৰা যাব এই নীতিকা কেও কৌশ বিভাগ বিস্তত ভাৱে বাইছ তাৰিখে যোগদেৱে हाँ आमर पुलिस विभाग आमर फायर एनवरमेंट इंस्पेक्टर एंड आर एंड बी सेको एवं मीडिया पर्सनस जो मैंने पंचायत समिति समस्त लाइन डिपार्टमेंट जो मैंने यदि सहित जड़ित अच्छा से मूक बैठक करेतु कोविड्र दुत संक्रमण लगी मंदिर मस्जिद खोलिया सब बारण अच्छे से আমি বিনা ভক্তৰে সীমিত সেৱিত অনবসৰ যাত্ৰা কৰিব বৰ সমস্যা দেখা যায় এই অনবসৰ নীতি সময়ত যিহেতু স্বল্পত মানুহ কৰা যায় পাছ ব্যৱস্থাপৰাই গোটেই বিবাদ সৃষ্টি হয় গত বৰ্ষ আমি যা দেখিছোঁ গোটেই পাছ ব্যৱস্থা কেওমান যিব ন যিব তাৰ পৰা গোটেই বাদ লাগি ৰৈ থাকে চলিত বৰ্ষে কোন পদক্ষেপ নিব আগু আপোনাৰ কোন প্ৰস্তুতি সাৰ কৰলান গত বৰ্ষ দিয়া যায় এইবাৰৰ সেই পাছ দিয়া যাব সুমিত সেবায়ত সেই মিটিংরে আলোচনা করা যে কেউ মানে পূজা সৈতে নীতিগত ভাৱে পূজা সৈতে সংশ্লিষ্ট দিয়া যাব আছে যদি অলপ প্ৰকাৰে চিন্তা কৰিবক যোৱা য'ত সাধাৰণ লোক থাতি মা প্ৰভু এই সময়ত দৰ্শন কৰিব আকৌ এই সময়ত পোন্ধৰ দিন দৰ্শন কলে জগন্নাথ মন্দিৰৰ গোটেই দিন দৰ্শন পুণ্য লাভ মি থাকে বুলি ভক্ত বিশ্বাস এই সময়ত ভক্ত যদি আচল তাৰপিছত ক' কটকলে কোনো মেচেজ হ'ব বিচেভাৱে ব্ৰহ্মগী লোক যদি আচলতে চাহ মন্দিৰ দৰ্শন কৰিব মা প্ৰভু তাৰ পৰা আপোনালোকৰ কোন মেচেজ ৰৈ পাৰিব নাই সম্পূৰ্ণ বাৰণ কৰা যাব সাধাৰণ ভক্ত বাৰণ কৰা तेणु भक्त आस उठिला भक्तको सम्पूर्ण बारण गरिब जुन कोविड्र नियम र अनुसार आम मन्दिर मस्जिद बन्द रहेछ दर्शन साधारण दर्शन पर्म दर्शन गरेको व्यवस्था भक्त नै भक्त मैले साधारण दर्शन बन्द নিশ্চিতভাৱে এই প্ৰক্ৰিয়া ব্ৰহ্মগিৰি তহছলান কৰিছিল কেড কটকনা ভিতৰত স্বল্পেবায়কি এই চলিত বৰ্ষ অনাচৰ নীতি পালন কৰা যাব কিন্তু কেতিয়া না কেতিয়া য'ত সাধাৰণ ভক্ত পোন্ধৰ দিন মাহপ্ৰভু দৰ্শন কৰিব অপেক্ষা কৰি থাকে কিন্তু দৰ্শনৰু চলিত বৰ্ষ বঞ্চিত ৰবে শ্ৰদ্ধাালু মানে কিন্তু কেতিয়া কেত মানৰ মনৰে কষ্ট ৰেহমাৰী কৰোণাৰ লাগি সম্পূৰ্ণ যেমি ভক্ত ভগৱান অলগা হৈ যায় ब्रह्मगिरु भिडियो जर्नालिस्ट अशोक कालुचर साहू अर्गस न्यूज